এয়া আপোনালোকে শুনিবলৈ গৈ আছে সপোন বাস্তৱৰ কথা আৰু আবৃত্তিৰে নিহাৰিকা। তোমাৰ বাবে মই আকাশ হ'ব খুজিছিলোঁ, প্ৰয়োজনত জোনটিও থপিয়াই আনি তোমাৰ বুকুতে গুজি দিব বিচাৰিছিলোঁ। কিন্তু নিষ্ঠুৰ নিয়তিৰ সন্মুখত ভাঙি যায় সপোন ভাঙি যায়, কঁপি উঠে তোমাৰ প্ৰেমিক কবিৰ হৃদয়। খহি পৰে বুকুৰ ৰঙীন ফাগুন, আনৰ দৰে মৰম দিবও নাজানো আৰু মৰম ল'বও নাজানো। বাহিৰ সুৰত মাতাল হোৱা প্ৰতিটো সন্ধ্যা যেতিয়া বুকুলৈ নামে, বুকুত যেন শূন্যতাৰ হাহাকাৰ। হতাশাৰ নিশ্বাসত এৰি দিওঁ বহু নিসংগ ৰাতি। নহ'ব মোৰ বুকু ভৰা বেদনা, মোৰ বাহিৰে ভিতৰে এমুঠি মিঠা নিৰ্যাস হোৱা মই জি উঠিব পৰাকৈ, জি উঠিব পৰাকৈ।